বিতৰণ দুই লাখৰ আৰ্থিক সহায় স্মল হোল্ডিং গ্ৰুপৰ বাবে মাইনাও চোৱাং বিতৰণ পয়সত্তৰ হাজাৰ টকাৰ আৰ্থিক সহায় মনোৰঞ্জনৰ বাবে মিনি চিনেমা হল নিৰ্মীয়মান অৱস্থাত সৰু বৰ বহু উদ্যোগ কেইবাখনো ষ্টেডিয়াম নিৰ্মাণ হৈ আছে বহু হেক্টৰ ভূমিৰ ওপৰত বৃহৎ এইচ পি চি এল ৰিজাৰ্ভাৰ য'ত নিৰ্মীয়মান অৱস্থাতেই ছশতকৈ অধিক লোক সংস্থাপিত হৈ অৰ্থনৈতিকভাৱে স্বাৱলম্বী হৈছে এনে এখন বড়োলেণ্ড গঢ়াত প্ৰমোদ বড়োৰ সহযোগী হিচাপে অসম চৰকাৰৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প মন্ত্ৰী ইউ জি ব্ৰহ্ম আৰু বি টি চিৰ উপ প্ৰমুখ গোবিন্দ বসুমতাৰীৰ অৰিহণাও উল্লেখযোগ্য সকলোৱে অনুভৱ কৰে এক নেতা আছে যিয়ে সপোনক বাস্তৱ ৰূপ দিছে নতুন আশা আৰু অনুপ্ৰেৰণাৰ সুৰ হৈ হৃদয়ে হৃদয়ে বাজিছে আমি সকলোৱে এটা পৰিৱেশত থাকোঁ যি পৰিৱেশৰ লগত আমি নিজে নিজে এডাপ হৈ যাওঁ কিন্তু নেতৃত্বৰ এটা দায়িত্ব আছে যে এই সময়ত জীয়াই থকা মানুহ বা আমাৰ যিমান জীৱ আছে প্ৰাকৃতি আছে সেইখিনি আৰু ভাল কৰিবৰ কাৰণে নেতৃত্বই চিন্তা কৰে এটা দূৰদৰ্শী বুলি যাক কোৱা হয় আজিৰ সময়ত বড়ো সমাজক লৈ মই সুখী হয় কিন্তু সমাজৰ ভিতৰত চলি থকা কিছুমান নিগেটিভ যিবিলাক প্ৰেক্টিচ এইবিলাক লৈ আমি দুখী হওঁ আৰু পৃথিৱীখন চালে বহুত সমাজবিলাকে আগুৱাই গ'ল যিবিলাক ফাৰ্ষ্ট ৱৰ্ল্ড কাণ্ট্ৰি বুলি কোৱা হয় আমেৰিকা ইংলেণ্ড বিভিন্ন দেশবিলাক বহুত আগুৱাই গ'ল ইহঁতৰ পজিটিভ দিশো আছে নিগেটিভ দিশো আছে আমি আগুৱাই যোৱা নাই বুলি আমাৰ অকল নিগেটিভে আছে এইটো নাই আমাৰো পজিটিভ দিশ আছে আজিও আমাৰ সমাজখন বহুত সুন্দৰ মৰম স্নেহ বিশ্বাস আমাৰ বিহুৰ পৰা আদি কৰি ৰীতি নীতি সাংস্কৃতিৰে ভৰপূৰ সদায় আমি ব্যস্ত হৈ থাকিব পাৰোঁ য'ত ইহঁতে ব্যস্ত হৈ থাকিব নোৱাৰে সেইকাৰণে ইহঁতৰ জীৱনটো আমাতকৈ বহুত ভাল তেনেকুৱা নহয় কিন্তু ডেভেলপমেণ্টৰ ক্ষেত্ৰত চালে যে আমাৰ সমাজখন আজি ভাল শিক্ষা ভাল হেল্থ চাৰ্ভিচেছ ভাল এমপ্লয়মেণ্ট ই গোটেই পৰিৱেশটো আমাৰ বহুত কৰিবলগা আছে আৰু আমি পৃথিৱীখন যিহেতু এখন ঘৰ হ'ল পৃথিৱীৰ প্ৰত্যেকটো নাগৰিকে একেই হ'ব লাগিব আৰু সেইকাৰণে সেই পৰ্যায়লৈ নিবৰ কাৰণে আমাৰ বহুত কাম কৰিব লগা আছে সেইকাৰণে মই সেই দিশতহে মই ভাবি থাকোঁ চব কাম মোৰ দ্বাৰাও নহ'ব সেইটোও সঁচা এটা জেনেৰেশ্যনে সব কাম কৰিব নোৱাৰে সিটোও সঁচা প্ৰতিটো প্ৰয়াস এটা ফাউণ্ডেশ্যন এটা কৰিব বিচাৰিছোঁ যিটো ডাইৰেকশ্যনত গৈ পেলাই এটা সময়ত আমাৰ সমাজখন এটা দিশত আগবাঢ়ি যাব পাৰিব আৰু সকলোৱে ভাবিব যে আমি আজি খুব সুৰক্ষিত আৰু ভাল পৰিৱেশত আহিলোঁ বড়োলেণ্ড আজি এক জীৱন্ত পৰ্যায় শান্তি শিক্ষা স্বাস্থ্য আৰু পৰিৱেশৰ সুৰক্ষাৰে সমৃদ্ধ বড়োলেণ্ড এখন সপোনৰ ভূমি যি আজি সকলোৰে বাবে আশা আৰু অনুপ্ৰেৰণাৰ থল মই চিভ হৈ বা ৰাজনীতিক দায়িত্বলৈ যিমান আনন্দিত হৈছোঁ মানুহ জীৱনটোলৈ খুব বেছি আনন্দিত হৈছোঁ কাৰণ এই মানৱ জীৱনটোৱেই বহুতখিনি এনেকুৱা কিছুমান আমাক পৰিৱেশ দিছে য'ত আমি কেতিয়াবা কেতিয়াবা ভাবোঁ যে মানুহৰ জীৱনটো সঁচাকৈ বহুত মিনিংফুল আৰু অৰ্থপূৰ্ণ

जीएसटी कटौती हुआ है ये आम आदमी का सात परसेंट का मुनाफा होगा एक जमाने में तो कांग्रेस के रूल में 25 27% तक इन्फ्लेशन चला गया था अभी लुकिंग एट एक्सपोर्टिंग मोर सेमीकंडक्टर चिप्स देन टी सबसे कम महंगाई अगर कभी रही है तो ये ग्यारह वर्ष का दौरान है द कंक्लेव 2025 आज लिखा 8:00 बजे

दूध, पनीर, स्कूल स्टेशनरी, 36 जीवन रक्षक दवाइयाँ, व्यक्तिगत जीवन व स्वास्थ्य बीमा और अन्य जरूरी चीजों पर शून्य प्रतिशत GST हर परिवार के लिए और ज्यादा बचत ऐसो नक्काशी तो हुआ बाद तेरो डिटेक्टर लगे लोगी मुंबई क्यों निर्धारण कोई लक्ष्य था? हमारे गौरायु के हमारे हासिल है प স্বাধীন হ'বৰ সময়ত আজিকালি আঠষুষ্টি কেঞ্চাৰ বয়সৰ কাৰণে হয় আজিৰ দিনটোত অসমত প্ৰায় পঞ্চাছ হাজাৰ নতুন কৰ্কট